মই গুৱাহাটীৰ পৰা আহি আছিলোঁ। গুৱাহাটীৰ পৰা আহি থাকোঁতে প্ৰায় 1:30 বাজিছে, জখলাবন্ধা পাওঁতেহি। জখলাবন্ধা পোৱাগৈ নাই, বা জখলাবন্ধা নাপাওঁতে হৈছিলে। আৰু মোৰ কাষত এখন দোকান খোলা দেখা পালোঁ। দেখা পোৱা দেখি মই ভাবিলোঁ, আৰু মোৰ টোপনি আহিছিলে, টোপনি অহাৰ কাৰণে মই ৰ'লোঁ। ৰৈ থকাৰ পিছত দেখিলোঁ যে মই মুখখন ধুই লওঁ, ধুই পিনি মই পেকেট এটা খাই বৈ যাওঁ। তেনেকুৱাতে অলৰেডি মই গাড়ীখন ৰখোৱাৰ আগত দেখিছোঁ যে এল্ট' ভানখন ছাইডত ৰখাই থোৱা আছে। ৰখাই থোৱা প্ৰায় ৰখাই থোৱা তাৰ পাছত মই পেকেটটো লৈ ঘূৰি আহি দেখিছোঁ, এখন ট্ৰাকে আহি ডাইৰেক্ট মুখামুখি মাৰিছে। মুখামুখি মৰাৰ পিছত এল্ট' বাহনখনৰ পৰা এটা ল'ৰা ওলাই যোৱা দেখিছোঁ, কোলা পেণ্ট পিন্ধিছে, কোলা জোতা, হা, আৰু যিজন ট্ৰাক ড্ৰাইভাৰজনো পলাইছে। তাৰপিছত যে মই গম পালোঁ যে এইটো এক্সিডেণ্ট, ডাঙৰ এক্সিডেণ্ট। তেতিয়ালৈকে মই অলৰেডি তাৰ ওচৰলৈ, গাড়ীৰ ওচৰলৈ অহা নাছিলোঁ। তাৰ প্ৰায় 15 মিনিটমান পাছত যেতিয়া জখলাবন্ধা থানাৰ ICজন আহিছে, তেওঁ আহি পিনি কোনোবাই ফোন কৰিছিলে, মোৰ ওচৰতে ফোন কৰিছিলে এজনে, ICজন আহিলে, আহি পিনি ওচৰত তাত পালেহি। পোৱাৰ লগে লগে তাৰপিছত মই আহি চাপি আহিছিলোঁ। তেতিয়া মোক ক'লে কি লাগে, মই ক'লোঁ ছাৰ আপোনাৰ মই গুৱাহাটীৰ পৰা আহি আছোঁ, আৰু মই এতিয়ালৈকে মই অকণ চকুকেইটা লাগি যোৱা দেখি মই ইয়াতে ৰৈছিলোঁ, পেকেটটো খাইছিলোঁ, কি হৈছে তাকে চাবলৈ। মোক ক'লে যা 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 যা, মই আহিছোঁ, মই গুচি আহিলোঁ। গুচি অহাৰ পাছতহে যেতিয়া গাড়ীখন এনেকৈ পাৰ হৈছোঁ, তেতিয়া দেখিছোঁ তাত অলৰেডি এজন ডেড বডি আছে। ট্ৰাকখনে অলৰেডি ডাইৰেক্ট মাৰিছে, আৰু এল্ট' বাহন অলৰেডি নিজৰ ছাইডত ৰৈ আছে। এক খুন্দা মৰাৰ পিছতে গাড়ীখন এনেকৈ বেকা হৈ গুৰ খাইছে। এল্ট'খনে নাই, এল্ট'খন মই চকু আগত দিয়া আছে, পাৰ্কিং দি থৈছে, আৰু এল্ট' কোনোফালে হিলাও নাই, আৰু এল্ট' একে জেগাতে থিয় হৈ আছে। এল্ট'খনৰ পৰা এটা ল'ৰাক নামি গৈছে, ল'ৰা এটা নামি গৈছে, কোলা পেণ্ট, কোলা জোতা, হা, আৰু চাৰ্টটো কি ৰঙৰ আছিলে মই ইমানকৈ ধৰিব নোৱাৰিলোঁ, কিন্তু মই সিমানটোলৈকে দেখিছোঁ। আৰু ট্ৰাকখনৰ ড্ৰাইভাৰটো পলাই গৈছে সেইটোলৈকে দেখিছোঁ। কিন্তু মই যেতিয়া আহি পিনি দেখিছোঁহি, যেতিয়া ঘূৰি আহোঁতে মোক পঠিয়াইছে, তেতিয়া দেখিছোঁ যে তাত এজনী ছোৱালী ডেড বডি এটা দেখা পাইছে। তাৰ অলপ দেৰি পিছত মই অকণমান আগলৈ আহোঁতে গম পাইছোঁ যে তেওঁ এজন SI বিষয়া বুলি গম পালোঁ। তেতিয়া গম পাওঁতে যে মই মানে মনতে ভাবিছিলোঁ যে এইটো কথাটো মই কৈ দিব লাগিছিলে, কাৰণ কেলৈ অলৰেডি স্পটত মই দেখিছিলোঁ, আৰু দুজনমান মানুহ আছিলে, হোটেলৰ মানুহ বেলেগ নাছিলে। কিন্তু এইটো যে কথাষাৰ ক'বলৈ গ'লে এল্ট' ভানখনৰ গাত একোৱেই দোষ নাই, তেওঁ ৰৈয়ে আছিলে। আৰু গাড়ী এখন যেতিয়া চলি থকা অৱস্থাত যেতিয়া খুন্দা মাৰিবলৈ হয়, এল্ট' ভানখনে ব্ৰেক মাৰিলেও কিবা এটা চিন থাকিবই লাগিব, লাগিলে যিমান স্পীড নাথাকক। মোৰ এজন ড্ৰাইভাৰ, মই 40 স্পীড চলালেও গাড়ীখন স্পীডত গৈ থাকিলেও, ব্ৰেক মাৰিলেও গাড়ীখনৰ চাউণ্ড এটা হ'লেও হ'ব, আৰু এটা চিনো থাকিব চকা। কিন্তু চকা গাড়ীখনৰ একো নাই, আৰু অলৰেডি মই দেখিও আছোঁ, মই যেতিয়ালৈকে নামিছোঁ তেতিয়ালৈকে কমচে কম আপোনাৰ ধৰক 15 মিনিট 20 মিনিটমান হৈ গৈছে, তেতিয়ালৈকে গাড়ীখনৰ কোনো চলা শব্দ শুনা নাই। চকুৱে চাইও আছোঁ, চাই থকাৰ পিছত যেতিয়া খুন্দা মাৰিছে, খুন্দা মৰাৰ পিছতে মই নিজে দেখিছোঁ, তেতিয়া দেখিছোঁ অকণমান হেৰি ধোঁৱা ওলোৱা নিচিনা হৈছে। ট্ৰাকৰ ড্ৰাইভাৰ এফালে পলাইছে, এল্ট'খনত থকা ল'ৰা এটা পলাইছে, কোলা পেণ্ট, কোলা জোতা, চাৰ্টটো মই ইমানকৈ ধৰিব নোৱাৰিলোঁ, এতিয়াও কৈ দিছোঁ, আৰু পলাই যোৱা দেখিছোঁ। দেখাৰ পিছত 15 মিনিটমানৰ পিছতে জখলাবন্ধা থানা SI পাইছেগৈ। ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো, আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।